সৰসন্ধান। ইয়াতেই বান্ধিছিলা তোমাৰ যৌৱনৰ তেজী ঘোঁৰা। বসন্তৰ বতাহৰ দৰে সেই ঘোঁৰাৰ খুৰাৰ ধূলিয়ে চুমিছিল মোৰ এই তেজাল আকাশ আৰু তাৰ প্ৰান্তৰৰ সেউজীয়া ঘাঁহ। তাৰ পিছত পাৰ হৈ গ'ল চ'তৰ নিদাস জুই আৰু বহাগৰ কটনা ধুমুহা। মই কেতিয়াবা এতিয়াও সপোনত সাৰ পাই উঠোঁ। আফ্ৰিকা নে তেলেংগানা ক'ৰবাত সেই ঘোঁৰা যেন হিলদোল ভাঙি লৰিছে আৰু তোমাৰ চাবুকত চমকি উঠিছে নিৰ্জন ৰাতিৰ ক্লীবতা। সৰসন্ধান। ইয়াতেই বান্ধিছিলা তোমাৰ যৌৱনৰ তেজী ঘোঁৰা। বসন্তৰ বতাহৰ দৰে সেই ঘোঁৰাৰ খুৰাৰ ধূলিয়ে চুমিছিল মোৰ এই তেজাল আকাশ আৰু তাৰ প্ৰান্তৰৰ সেউজীয়া ঘাঁহ। তাৰ পিছত পাৰ হৈ গ'ল চ'তৰ নিদাস জুই আৰু বহাগৰ কটনা ধুমুহা। মই কেতিয়াবা এতিয়াও সপোনত সাৰ পাই উঠোঁ। আফ্ৰিকা নে তেলেংগানা ক'ৰবাত সেই ঘোঁৰা যেন হিলদোল ভাঙি লৰিছে আৰু তোমাৰ চাবুকত চমকি উঠিছে নিৰ্জন ৰাতিৰ ক্লীবতা।